নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল বি এড সম্পৰ্কীয় এটি বিশেষ গুৰুত্বপূৰ্ণ খবৰ আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিম ছাৰ বাইদেউসকল ইতিমধ্যে আপোনালোকে জানে যিসকল ইন চাৰ্ভিচ টিচাৰ অৰ্থাৎ যিসকলে ইতিমধ্যে চাকৰি কৰি আছে চাকৰি কৰি থকা শিক্ষকসকলৰ যদি কাৰোবাৰ বি এড নাই সেই শিক্ষকসকলে যাতে বি এড ডিগ্ৰী ল'ব পাৰে তাৰ কাৰণে এটি সুবিধা আছে আৰু সেই শিক্ষকসকলক চৰকাৰীভাৱে বি এড পঢ়োৱাৰ এটা ব্যৱস্থা আছে এই ব্যৱস্থাটোক এই বি এড ডেপুটেশ্যনত পঠ পঠোৱা বুলি কোৱা হয় ডেপুটেশ্যনত পঠাই তেওঁলোকক বি এড কৰোৱাৰ এটা ব্যৱস্থা আছে আৰু দুহেজাৰ চৌব্বিছ আৰু দুহেজাৰ ছাব্বিছ বৰ্ষৰ বাবে বি এড ডেপুটেশ্যনত যিসকল শিক্ষকে এই যোৱাৰ সুবিধা লাভ কৰিছে সেই শিক্ষকসকলৰ লিষ্ট ইতিমধ্যে প্ৰকাশ পাইছে আৰু এইখন হৈছে এই বিশেষ লিষ্ট এক সাত দুহেজাৰ চৌব্বিছ তাৰিখে প্ৰকাশ পাইছে ডাইৰেক্টৰ অফ ছেকেণ্ডাৰী এডুকেশ্যনৰ তৰফৰ পৰা এই লিষ্টখন প্ৰকাশ পাইছে অৰ্থাৎ দুহেজাৰ চৌব্বিছ এই ছাব্বিছ বৰ্ষৰ বাবে এই দুবছৰ বি এড ক'ৰ্চ যিহেতু দুবছৰীয়া হয় দুবছৰৰ বাবে যিসকল এই শিক্ষকে বি এড পঢ়াৰ বাবে সুবিধা লাভ কৰিছে সেই শিক্ষকসকলৰ লিষ্ট প্ৰকাশ পাইছে আৰু তেওঁলোকে এই দুবছৰৰ বাবে বি এড কৰিব পাৰি দুবছৰৰ ভিতৰত তেওঁলোকে বি এড কৰ্চটো কমপ্লিট কৰিব পাৰিব আৰু তেওঁলোকে যিসকল চৰকাৰী বি যিবিলাক চৰকাৰী বি এড কলেজ আছে চৰকাৰী বি এড কলেজবিলাকত তেওঁলোকৰ নাম আহিছে তেওঁ তাত গৈ তেওঁলোকে এডমিশ্যন ল'ব লাগিব আৰু তাৰ পৰা তেওঁলোকে বি এড কৰিব পাৰিব কিন্তু ইয়াত তেওঁলোকে এটি বিশেষ ক্ৰাইটেৰিয়া ধৰি দিয়া হৈছে মই আপোনালোকক সেই ক্ৰাইটেৰিয়াটো দেখুৱাবৰ কাৰণে চেষ্টা কৰিম অসমৰ প্ৰতিখন জিলাৰ শিক্ষকসকলৰ নাম ইয়াত দিয়া হৈছে আৰু সেই শিক্ষকসকলৰ এগেইনষ্টত তেওঁলোকে কোনখন কলেজত অৰ্থাৎ অসমৰ কোনখন এই টিচাৰ ট্ৰেইনিং চেণ্টাৰত তেওঁলোকৰ বি এড কৰিব লাগিব সেই কথাটো ইয়াতে ধৰি দিয়া হৈছে আৰু তেওঁলোকৰ গ্ৰেজুৱেশ্যনৰ যিটো মাৰ্ক সেই মাৰ্কছৰ ওপৰত ভিত্তি কৰি তেওঁলোকক কোনখন কলেজত চিলেক্ট হৈছে সেইটো ইয়াতে দিয়া হৈছে গতিকে চৰ্দাৰ চাৰ বাইদেউসকল আপোনালোকে ভিডিঅ'টো আগলৈকে শ্বেয়াৰ কৰিব এই যিসকল শিক্ষকে ইতিমধ্যে চিলেক্ট হৈছে সেই চিলেক্ট হোৱা শিক্ষকসকলে যাতে কথাটো গম পাবৰ কাৰণে সক্ষম হয় লগতে এই ডেপুটেশ্যনত পৰা শিক্ষকসকলৰ কাৰণে যি তিনিটা ক্ৰাইটেৰিয়া ধৰি দিয়া হৈছে ক্ৰাইটেৰিয়াকেইটা মই আপোনালোকৰ পৰা জনাই দিবৰ কাৰণে চেষ্টা কৰিম আৰু আপোনালোকে যদি ভাবিছে যে আপোনালোকেও বি এড বি এড ডেপুটেশ্যনত যাম বা বি এড ডেপুটেশ্যনৰ জৰিয়তে গৈ বি এড কৰিম তেতিয়াহ'লে আপোনালোকে মে' বা এপ্ৰিল মাহত ইয়াৰ বাবে চাৰ্কুলাৰ প্ৰকাশ পায় আপোনালোকে কনচাৰ্ণ আই এ এছ অফিচাৰৰ লগত যোগাযোগত থাকিব বা এই তেতিয়াহ'লে আপোনালোকে গম পাব যে কি তাৰ কাৰণে এপ্লাই কৰিব লাগে বা এপ্লাই কৰিলে এই আপোনালোকৰ চিলেক্ট হয় চিলেক্ট হোৱাৰ পিছত পৰৱৰ্তী পৰ্যায়ত এই কি হয় ডাইৰেক্টৰৰ তৰফৰ পৰা এইটো বাছনি হয় এনেকুৱা ধৰণে আহে টাৰ্মছ এণ্ড কণ্ডিশ্যনকেইটা মই আপোনালোকক কৈ দিবৰ কাৰণে চেষ্টা কৰিছোঁ টাৰ্মছ এণ্ড কণ্ডিশ্যনকেইটা হৈছে ডিউৰিং দি ডেপুটেশ্যন প্ৰিয় দি টিচাৰ উইল গেট দিয়া চেলাৰী ফ্ৰম দিয়াৰ ৰেচপেক্টিভ স্কুল শিক্ষকসকলে যেতিয়া ডেপুটেশ্যনত যাব তেওঁলোকৰ দৰমহা কোনো ধৰণৰ কাঠ নাখায় তেওঁলোকে ৰেচপেক্টিভ স্কুল অৰ্থাৎ নিৰ্দিষ্ট বিদ্যালয়ৰ পৰা তেওঁলোকৰ কি হ'ব দৰমহা পাই থাকিব দুই নম্বৰ দি ডেপুটেড টিচাৰ আফটাৰ এডমিশ্যন উইল নট বি এলাউড টু টেক ৰিলিজ টিল ট্ৰেইনিং ক'ৰ্চ ইজ কমপ্লিটেড একচেপ্ট অন ক্ৰিটিকেল মেডিকেল গ্ৰাউণ্ড অৰ্থাৎ যদি তেওঁ বি এডত জইন কৰিলে জইন কৰাৰ পিছত তেওঁ তাৰ পৰা ৰিলিজ ল'ব নোৱাৰিব যদি তেওঁ বিশেষ ক্ৰিটিকেল বেমাৰ নহয় তেতিয়াহ'লে তেওঁ আধাতে কোৰ্চটো ৰিলিজ লৈ আহিব নোৱাৰিব কোৰ্চটোৰ পৰা তিনি নম্বৰ দি টিচাৰ্ছ আৰ এলাউড টু ডেপুটে এলাউড ফৰ ডেপুটেশ্যন টু আণ্ডাৰ গ' বি এড ট্ৰেইনিং অনলি ৱান্স ডিউৰিং দি কেৰিয়াৰ আৰু এজন শিক্ষকে ধৰা হ'ল এবাৰ এবাৰহে তেওঁৰ জীৱনত বি এড ডেপুটেশ্যনত যাব পাৰিব এই দুবাৰৰ কাৰণে যাব নোৱাৰিব কিবা কাৰণত এবাৰ ডেপুটেশ্যনত গ'ল তেওঁ যদি ছাকচেছ নহ'ল দ্বিতীয়বাৰ আৰু ডেপুটেশ্যনত যাব নোৱাৰিব গতিকে ছাৰ বাইদেউসকল ভিডিঅ'টো যদি এইখিনি কথা ক'লোঁ আপোনালোকে যিমান পাৰে সিমান ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰিব আৰু আজি পোনপ্ৰথমবাৰৰ কাৰণে যদি নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আমাৰ হোৱাটছআপ চেনেল আৰু ফেচবুক পেজত যদি এতিয়ালৈকে জইন হোৱা নাই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিয়া আছে তাত গৈ জইন হ'ব বুলি আশা কৰিলোঁ ধন্যবাদ শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল ন'টিফিকেশ্যন প্ৰেছ কৰি থ'ব